এয়া নকয় যে মোৰ জয়ন্ত তালুকদাৰ অসমৰ নহয়, সি অসমৰ হৈ খেলা নাই, তাতকৈ এইটো বস্তু কৰিব লাগিছিলে, কিয় আমি অসমৰ হৈ খেলাব নোৱাৰিলোঁ জয়ন্ত তালুকদাৰক। কিন্তু যেতিয়া মই কেতিয়াবা শুনো যে জয়ন্ত তালুকদাৰ অসমৰ হৈ নেখেলে, ই অসমৰ নহয়, এই কথাটো শুনিবলৈ বেয়া লাগে। ক'লে নহয় যে স্পৰ্টছ হাব বনা, কৰিব লাগিব, কাম কৰিব লাগিব। তাৰে কাৰণে কি এতিয়া ইনফ্ৰাষ্ট্ৰাকচাৰ আছে, বনাব বুলি কৈ আছে, শুনি আছোঁ। অকল ষ্টেডিয়াম বনাই থ'লে নহয়, যিহেতু ষ্টাৰ্ট আছিল জামশেদপুৰ ঝাৰখণ্ডত আছে, সেইকাৰণে মই ঝাৰখণ্ডৰ হৈ খেলিব লাগে। যদি মোৰ এনেকুৱা হ'ল হয় যে মই তাত চাকৰি কৰি ইয়াত অসমৰ হৈ খেলিব পাৰোঁ, মই নিশ্চয় খেলিলোঁ হয়। মোৰ আচলতে তিনিটাই সপোন আছে এতিয়া অলিম্পিকত মোৰ মেডেল জিকাটো। এটা অসমত টাটা আৰ্চাৰী একাডেমীৰ নিচিনা অসমত এটা আৰ্চাৰী একাডেমী ষ্টাৰ্ট কৰা। নমস্কাৰ, অলিম্পিয়া স্পৰ্টছৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাই আৰম্ভ কৰিছোঁ আজিৰ এই বিশেষ সাক্ষাৎকাৰ। আজি মোৰ লগত উপস্থিত আছে অসমৰ এগৰাকী সুযোগ্য সন্তান, নামেই তেখেতৰ পৰিচয়, জয়ন্ত তালুকদাৰ। তেখেত অৰ্জুন বঁটা বিজয়ী এগৰাকী খেলুৱৈ, আৰ্চাৰী খেলুৱৈ। লগতে তেখেতে 2012 বৰ্ষত লণ্ডনৰ অলিম্পিকত আৰ্চাৰী ক্ষেত্ৰখনৰ পৰা গৈ ভাৰতক প্ৰতিনিধিত্ব কৰিছিলে। ইয়াৰ উপৰি তেখেতে বিশ্ব আৰ্চাৰী বা এছিয়ান গেমছত তেখেতে প্ৰতিনিধিত্ব কৰি ভাৰতলৈ সুনাম কঢ়িয়াই আনিছিলে। প্ৰথমতে মই তেখেতক এই বিশেষ সাক্ষাৎকাৰলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। প্ৰথমতে আপোনাক মই সুধিব বিচাৰিছোঁ, আপুনি এই আৰ্চাৰী ক্ষেত্ৰখনৰ লগত কিদৰে জড়িত হ'ল বা কেতিয়াৰ পৰা জড়িত হ'ল? এইটো মই 2000 চনত জামশেদপুৰৰ টাটা আৰ্চাৰী একাডেমীত জইন কৰিছিলোঁ। আৰু এই খেলটো মোৰ দাদাই আগতে খেলিছিলে, নিখিলেশ তালুকদাৰ। তেওঁৰ দেখি কিনে ময়ো আৰম্ভ কৰিলোঁ। তেওঁ টাটা আৰ্চাৰী একাডেমীৰ কাৰণে 1998 চেষ্টা কৰিছিলে, কিন্তু কিছু কাৰণত তেওঁৰ ফিজিকেল ফিটনেছৰ কাৰণে তেওঁৰ ছিলেকশ্যনটো হোৱা নাছিলে। তো 2000 চনত মই যেতিয়া মোৰ ফালৰ পৰা চেষ্টা কৰিলোঁ, মোৰ ছিলেকশ্যনটো হ'ল। সেইটো সময়ত মোক ইয়াৰে পৰা গুৱাহাটীত ছিলেক্ট কৰিলে, কৰি আকৌ জামশেদপুৰলৈ মাতিলে। এইটো তাত একমাহৰ আকৌ কেম্প লগাইছিলে, অল ইণ্ডিয়া বেছত হৈছিলে ছিলেকশ্যনটো। তাত আকৌ চাইছিলে আমাৰ মানে কি যিটো বস্তু আমাৰ টেকনিকটো শিকাই আছে, সেইটো আমি পাৰিছোঁ নে নাই, টেকনিকেল স্কিল, মেণ্টেল ছাইড, ফিজিকেল ফিটনেছ, গোটেইখিনি চাই কিনে 8জন ল'ৰা আৰু 8জনী ছোৱালীক ছিলেক্ট কৰিছিলে। তো তেতিয়া মোৰো ছিলেক্ট হৈছিলে। আৰু 2000ৰ পৰাই মই জামশেদপুৰতে মোৰ প্ৰশিক্ষণ চলি আছে। মই তাত একাডেমীত, টাটা আৰ্চাৰী একাডেমীত মই 2007ৰ আগষ্ট মাহলৈ আছিলোঁ। তাৰপিছত 2007ৰ আগষ্ট মাহত মোক টাটা ষ্টীলত চাকৰি দিছিলে। মানে ক'বলৈ গ'লে জামশেদপুৰৰ টাটা একাডেমীৰ পৰাই আপোনাৰ বিশ্বমুখী যি যাত্ৰা, সেই যাত্ৰা আৰম্ভ হৈছিল নহয় জানো? হয়, নিশ্চয়। তাতে মোৰ গোটেইখিনি দেখা গ'লে মোৰ গোটেই প্ৰশিক্ষণ আজিলৈ তাতে চলিলে, আৰু তাৰ পৰাই মই বহুতখিনি শিকিলোঁ। আজি যি মোৰ যি ধৰণৰ মই যিটো ৰিজাল্ট কৰিছোঁ, সেইটো মানে গোটেই ক্ৰেডিটটো মই ভাবিম যে মোৰ টাটা আৰ্চাৰী একাডেমী আৰু টাটা ষ্টীল আৰু মোৰ কোচেছ, তেওঁলোকৰ ছাপৰ্টৰ কাৰণে আজি মোৰ যিটো ৰিজাল্ট হৈছে আজি হ'ব পাৰিছে। আৰু এইখিনিতে মই ক'ব খুজিছোঁ যে বিশ্ব আৰ্চাৰীত আপুনি স্বৰ্ণ অৰ্জন কৰা ভাৰতৰ প্ৰথমগৰাকী আৰ্চাৰী আছিলে, গতিকে সেই সন্দৰ্ভত কি ক'ব, কেনেকুৱা আছিলে অভিজ্ঞতা সেই সময়ত? সেইটো সময়ত আচলতে মই তাৰে আগতে আমাৰ দলত ছিলভাৰ মেডেল আছিলে আৰু জুনিয়ৰ ৱৰ্ল্ড চেম্পিয়নশ্বিপতো আমাৰ টীমৰ ছিলভাৰ মেডেল আছিলে। কিন্তু মই মানে 2006 চনত যেতিয়া বিশ্বকাপত মই গ'ল্ড জিকিলোঁ, মই ভাবিছিলোঁ মোৰ ভাল খেল, মোৰ প্ৰদৰ্শনটো ভাল হ'ব, কিন্তু মই ভবা নাছিলোঁ যে মোৰ গ'ল আহিব বুলি। কিন্তু সেইটো সময়ত মানে মনত একো নাথাকে, মই জাষ্ট ভাবি আছিলোঁ যে মই বাচ মোৰ ফালৰ পৰা শ্বুট কৰি যাব লাগিব। আৰু এটা মানে ছিষ্টেম হৈ গৈছে, মানে এটা ৰিদম আহি গৈছিলে মোৰ, যে মই এৰ' শ্বুট কৰি আছোঁ আৰু এৰ' 10ত গৈ আছিলে। তো লাহে লাহে কনফিডেণ্টটো বাঢ়ি গ'ল, মই কোৱাৰ্টাৰ ফাইনেলত জিকিলোঁ, তাৰপিছত ছেমি ফাইনেলত অলিম্পিক গ'ল্ড মেডেলিষ্টক বিট কৰি কিনে মই ফাইনেলত গৈছিলোঁ, তাৰপিছত ফাইনেলত আকৌ অলিম্পিক ব্ৰঞ্জ মেডেলিষ্টক হৰাই কিনে মই আকৌ গ'ল্ড জিকিলোঁ। তো ভালেই, মোৰ মানে নতুন এটা এক্সপিৰিয়েঞ্চ আছিলে, এটা মোৰ মানে প্ৰথম ব্যক্তিগত এনেকুৱা ৱৰ্ল্ড কাপ লেভেলৰ মেডেল আছিলে। তো বহুতেই সুখী হৈছিলোঁ আৰু মানে শিকিবও পাইছিলোঁ বহুতখিনি। তো ভালেই আছিলে এক্সপিৰিয়েঞ্চটো। তাৰপিছততো আৰু কণ্টিনিউ আমাৰ খেলা চলিয়ে থাকিলে।
আৰু আমি যিমান দূৰ জানো আপুনি এছিয়ান গেমছতো আপুনি পাৰ্টিচিপেট কৰিছে দুবাৰকৈ আৰু দলীয়ভাৱেও পদক লাভ কৰিছে আপোনালোকে, মানে সেইদিনৰ অনুভৱটো কেনেকুৱা আছিলে বা অভিজ্ঞতা কেনেকুৱা এছিয়ান গেমছৰ? এছিয়ান গেমছ 2006 দোহা এছিয়ান গেমছত আমাৰ ব্ৰঞ্জ মেডেল আছিলে আৰু 2010 চনতো ব্ৰঞ্জ মেডেল আছিলে। আৰু এই 2006 যিটো মেডেল আহিছিলে বহুত বছৰ পিছত আহিছিলে, তেতিয়া মানে আপোনাৰ শ্যামলাল আছিলে তেওঁলোকৰ সময়ত, লিম্বাৰাম আছিলে তেওঁলোকৰ সময়ত আহিছিলে এবাৰ। তো এটা ফালৰ পৰা আমাৰ কাৰণ আমাৰ কাৰণে এছিয়ান গেমছটো অলিম্পিকৰ নিচিনাই, কাৰণ যিমান ৱৰ্ল্ডৰ যিমান টাফ কাণ্ট্ৰি আছে আমাৰ এছিয়াতে আছে। আৰ্চাৰীত ছাউথ কোৰিয়া নম্বৰ ওৱান, সদায় নম্বৰ ওৱানে থাকে, তেওঁলোকৰ বেচিকটো ইমান ষ্ট্ৰং হয়, তেওঁলোকক বিট কৰাটো ইমান সহজে নহয়। চাইনা আছে, জাপান আছে, চাইনিজ টাইপে আছে, তো এইকেইটা চাৰিটা যিটো টীম ষ্ট্ৰং আছে, লগতে আমি ইণ্ডিয়া, এই ইণ্ডিয়াত এছিয়াৰ মানে এই পাঁচটা ৱৰ্ল্ড লেভেলৰ মানে বেষ্ট মানে টপ কাণ্ট্ৰিজ আমাৰ এছিয়াতে আছে। তো আমাৰ কাৰণে ভাবোঁ যে এছিয়ান গেম জিকাটোৱে মানে অলিম্পিক জিকাৰ নিচিনা হৈ যায়। তো সেইটো সময়ত আমি মানে বহুতে আনন্দিত হৈছিলোঁ, আমাৰ এছিয়ান গেমছৰ আমাৰ মেডেল এটা আহিছে, আৰু আমাৰ ফালৰ পৰা মানে চেষ্টা আছিলে যে আমি আৰু ভালকৈ। কিন্তু সেইটো সময়ত এইটো দোহাত হৈছিলে, ইমান বতাহ চলি আছিলে, আমি ইয়াতে তেনেকুৱা ধৰণৰ উইণ্ড কণ্ডিশ্যনটো নাপাওঁ, তথাপিও মানে আমাৰ ফালৰ ঠাণ্ডা বতাহ তাতে আৰু চলি আছিলে। আমাৰ ফালৰ পৰা চেষ্টা কৰিছোঁ, মই আছিলোঁ, তৰণদীপ ৰায় আছিলে, মংগল সিং চাম্পিয়া আৰু বিশ্বাস আছিলে, আমি চাৰিজনে পাৰ্টিচিপেট কৰিছিলোঁ আৰু মেডেলটো জিকিছিলোঁ। কিন্তু সেইটো সময়ত আমাৰ মনত এটাই চলি থাকিছিলে যে নাই, আমি খালি আমাৰ ফালৰ পৰা বেষ্ট পাৰফৰ্মেঞ্চটো দিব লাগিব, তেতিয়া আমি জিকিবলৈ চেষ্টা নকৰিছিলোঁ। আজি কি হয়, ইমান বছৰৰ এক্সপিৰিয়েঞ্চ হোৱাৰ পিছত আমাৰ মনত আহে যে মই জিকিব লাগিব, কিন্তু সেইটো সময়ত আমাৰ মনটো একদম মানে এজন সৰু বাচ্চাৰ যেনেকৈ মনটো একদম চফা হৈ থাকে, তেনেধৰণে আমাৰ খেলটোত লৈ আমাৰ মনটো একদম চফা হৈ থাকে। বাছ আমাৰ নিজৰ যিটো আমি প্ৰেক্টিচত কৰোঁ সেইটোৱে কম্পিটিশ্যনত কৰিব লাগিব, সেইটোৱে আমি কৰি থাকিছিলোঁ। আপোনাক 2007 বৰ্ষত সন্মানীয় অৰ্জুন বঁটাটো প্ৰদান কৰা হৈছিলে, গতিকে কেনেকুৱা আছিলে, কেনেকুৱা আপুনি আশা কৰিছিলে বা কেনেকুৱা ধৰণে সমগ্ৰ যদি সন্দৰ্ভত কয় আপুনি? হয়, এইটো মই 2007 চনত পাইছিলোঁ, বগেশ্বৰ খুৰা আৰু মনালিছা বাৰ পিছত মই তৃতীয় অৰ্জুন এৱাৰ্ডী আছিলোঁ। বহুতে আৰু বহুত বছৰ পিছত আহিছিলে, মোৰ বহুতে ভাল লাগিছিলে। মই আচলতে মই নিজে গম পোৱা নাছিলোঁ মই যে এৱাৰ্ডটো পাব ওলাইছোঁ। ৰাতিপুৱা মোৰ যেতিয়া এইটো এনাউন্স হৈছিলে, মোৰ ঘৰৰ পৰা ফোন কৰিলে, কৈছে যে তোমাৰ অৰ্জুন এৱাৰ্ডটো বুলি ডিক্লেয়াৰ হৈছে, মই কৈছোঁ মইতো গম পোৱা নাই এতিয়ালৈ, মই খবৰ কৰি লওঁ। তাৰপিছত মোৰ অফিচৰ পৰা মানুহ আহিলে লগ কৰিব, তোমাৰ অৰ্জুন এৱাৰ্ডটো হৈছে, বহুতে ভাল লাগিছিলে। আৰু সেই এটা মই মানে জামছেদপুৰৰ আমাৰ যিটো স্পৰ্টছ গেলেৰী বনোৱা আছে তাত মই আগতে দেখিছিলোঁ যে অৰ্জুন এৱাৰ্ডীৰ ফটো লগোৱা আছে, পদ্মশ্ৰী, খেল ৰত্ন এনেকুৱাকৈ সকলোৰে মানে দ্ৰোণাচাৰ্য এৱাৰ্ডীৰ ফটো লগোৱা আছে। তো মই ভাবিছিলোঁ যে মোৰো এদিন ইয়াত লগাব পাৰিম চাগে, মই মোৰ ফালৰ পৰা চেষ্টা কৰোঁ। সেইদিনা মানে মোৰ সেই সপোনটো এটা পূৰণ হৈছিলে, মানে যিটো মই ভাবিছিলোঁ সেইটো মই সফল হৈছিলোঁ, আৰু মই নিজকে মানে বহুত মটিভেট ফিল কৰিছিলোঁ, আৰু ৰাইজৰ যিটো মৰম পাইছিলোঁ। তাৰপিছত মই ইয়াতে অসমতো 2006 যিটো ৱৰ্ল্ড কাপত মই জিকি অসমত আহিছিলোঁ, ইমান মৰম আৰু স্নেহ পাইছিলোঁ, আশীৰ্বাদ দিছিলে, সেইটোৱে মোৰ আটাইতকৈ মানে ভাল লাগিছিলে। দায়িত্বটো এটা বহাই দিলে আপোনাক সেই আয়াৰটোৰ পাছত? নিশ্চয় নিশ্চয়, দায়িত্ব মানে এটা দায়িত্ব মই কি হিচাপে ভাবোঁ যে মোক এটা এই যিটো এৱাৰ্ডটো দিছে, সেই এৱাৰ্ডটোৰ কাৰণে মই নিজৰ ৰেচপেক্টটো মানে মোৰ নিজৰ যিটো লেভেল আছে সেইটোক মই মেইনটেইন কৰিব লাগিব। আমি যে চাওঁ, মই এটা এখন মানে চিনেমা এখনত মই চাইছিলোঁ, এজন জুনিয়ৰ আৰ্মি অফিচাৰে এজন ছিনিয়ৰ অফিচাৰক চেলুট কৰা নাছিলে, তেতিয়া ছিনিয়ৰ অফিচাৰজনে কৈছে মানুহজনক চেলুট কৰা নহয়, এই ৰেংকটোক চেলুট কৰা হয়। তো মই ভাবোঁ এই এৱাৰ্ডটোৰ কাৰণে মানুহৰ মানে ৰেচপেক্টটো আৰু বাঢ়ি যায়, তো সেই ৰেচপেক্টটোৰ কাৰণে আমি আমাৰ ফালৰ পৰা আৰু চেষ্টা কৰিব লাগে যাতে সেই বস্তুটো যিটোৰ কাৰণে মই মোক চৰকাৰে যিটো কেপেবল হয় বুলি ভাবি মোক এই এৱাৰ্ডটো দিছে, সেইটো যাতে মই আৰু ৰাখিব লাগে আৰু নিজকে আৰু ইম্প্ৰুভ কৰিব লাগে, দেশৰ কাৰণে আৰু যাতে মেডেল আনিব লাগে। নিশ্চয়কৈ আমিও আপোনাক লৈ গৌৰৱান্বিত, অসমবাসী আপোনাক লৈ গৌৰৱান্বিত। আৰু মই সুধিব বিচাৰিছোঁ যে 2012 বৰ্ষত আপুনি লণ্ডন অলিম্পিকত প্ৰতিনিধিত্ব কৰিছিলে ভাৰতক হৈ পেলাই, কেনেকুৱা আছিলে সেই অভিজ্ঞতা অলপ যদি চমুকৈ কয়? প্ৰথম আছিলে মোৰ অলিম্পিক, বহুত বছৰৰ পিছত, 12 বছৰ কষ্টৰ পিছত পাইছিলোঁ চাঞ্চ। ইমান যেনেকুৱা মই আশা কৰিছিলোঁ তেনেকুৱা ৰিজাল্টটো হোৱা নাছিলে, কিন্তু
বহুত কণ্ডিশ্যনো তেনেকুৱা হৈ গৈছিলে আমাৰ আমাৰ গোটেই ইণ্ডিয়ান মেন্স টীমটো গোটেই তাত গৈ জ্বৰ উঠিছিলে। আমি কলিকতাত প্ৰেক্টিচ কৰি আছিলোঁ গৰমত, তাত গৈ ঠাণ্ডাত পায় আমাৰ গোটেইকেইজনৰে গা বেয়া হ'ল, জ্বৰ উঠিলে। তাৰপিছত এসপ্তাহ পিছত মোৰ এনেকুৱা কাৰণে যে মই পাঁচদিন ৰাহুল বেনাৰ্জী পাঁচদিন আমি বিচনাতে আছিলোঁ। তাৰপিছত আমি যেতিয়া ৰেংকিং ৰাউণ্ড আৰম্ভ হ'ব তাৰে দুদিন আগতে আমি ফিল্ডত গৈছোঁ। আৰু আমাৰ এই বৌখন ইমান হাৰ্ড থাকে টানিবলৈ, তাৰ কাৰণে পুৰা ফিজিকেল গেম, মানে আমাৰ মোৰ এনেকুৱা লাগে যে আৰ্চাৰী দেখাত ইজি হয় কিন্তু আচলতে এইটো পাৱাৰ গেম হয়, মেণ্টেল গেম হয় আৰু টেকনিক, তিনিটা বস্তু মানে এই তিনিটাই থাকিলে মই ভাবোঁ আমাৰ 100% আমি সাজু হৈ কিনে যাব পাৰি। বহুত বেছি লাগে, আমি পাৰ ডে আমি এতিয়া 400-500 এৰ' শ্বুট কৰোঁ, তাৰ কাৰণে আমি 8-9 hours এভৰি ডে আমি প্ৰেক্টিচ কৰিব লাগে। তো সেই বস্তুটো ৰাখিব, মানে সেই কণ্ট্ৰলটো ৰাখিব, সেই কষ্টটো কৰিবৰ কাৰণে যিটো আমাক ষ্ট্ৰেণ্থ লাগে সেইটো আটাইতকৈ দৰকাৰ। আৰু অলিম্পিকত মোৰ এনেকুৱা হ'ল যে মানে জ্বৰটো হ'ল, মানে যিটো ষ্ট্ৰেণ্থ আছিলে সেইটো নোহোৱা হৈ গ'ল, কিন্তু মোৰ ফালৰ পৰা মই চেষ্টা কৰিছিলোঁ, নহ'ল। আজিলৈ সেইটো মোৰ মনত চলে যে অলপমান চাগে আমি অলপ যদি কেয়াৰ কৰিলোঁ হয়, সেইটোৰ পৰা মই শিকিছোঁ এটা বস্তু যে কেতিয়াও কেয়াৰলেছ হ'ব নালাগে। আমি কেয়াৰলেছ, নিশ্চয় আমি কেয়াৰলেছ হৈছিলোঁ, সেইকাৰণে আমাৰ জ্বৰ উঠিলে। গৰম জেগাৰ পৰা গৈ ঠাণ্ডা জেগাত গ'লে অলপ নিজৰ কেয়াৰটো কৰিব লাগে, গৰম কাপোৰ পিন্ধিব লাগে, আমি সেইটো অলপ কেয়াৰলেছ হৈছিলোঁ। তো সেইটোৱে আমাৰ মোৰ এটা মনত সদায় চলি থাকে যে অলপমান যদি আমি, কাৰণ আমাৰ বহুত মানে পাৰফৰ্মেঞ্চটো বহুত ভাল হৈ আছিলে সেইটো আমাৰ মেইন টীমটোৰে। আমি তাৰে আগতে ৱৰ্ল্ড কাপত টীমতো জিকিছোঁ, মানে কোৱালিফাই কৰিছোঁ, কোৰিয়া ছাউথ কোৰিয়াক হৰাইছোঁ আমি সেইটো বছৰতে। তো আমি বহুত কনফিডেণ্ট আছিলোঁ যে এইবাৰ আমাৰ মেডেল আহিব। আৰু প্ৰথমতে আমাৰ টীম মেটছে আছিলে, আমি টীমত আমাৰ ভালেখিনি চলি আছিলে, জাপানৰ লগত টাইহঁতে আকৌ তেওঁলোকে 29 মাৰিলে, আমাৰ 27 লাগিলে। চ' এটা বেয়া এক্সপিৰিয়েঞ্চো আছে, ভাল এক্সপিৰিয়েঞ্চো আছে যে অলিম্পিক, আচলতে অলিম্পিকত খেলাটো এটা মানে বেলেগ ধৰণৰ এটা ফিলিং আহে, এটা এক্সপিৰিয়েঞ্চে বেলেগ ধৰণৰ। তাত ডাঙৰ ডাঙৰ প্লেয়াৰ থাকে, এতিয়া তাত মই গেম ভিলেজত ৰজাৰ ফেডেৰকো দেখিছোঁ তাত আহিছে, তো তেনেকুৱা এটা বেলেগ ধৰণৰ এক্সপিৰিয়েঞ্চ। আৰু এনেকুৱা ডাঙৰ ডাঙৰ খেলুৱৈ ইয়াত পাৰ্টিচিপেট কৰিছে, আমিও আহে এইখন খেলাতে পাৰ্টিচিপেট কৰি আছোঁ, তো এটা কনফিডেণ্টো থাকে লগতে প্ৰেছাৰো থাকে, কাৰণ অলিম্পিক 4 বছৰত এবাৰ আহে, প্ৰেছাৰটো বহুত বেছি থাকে যে আমি খেলিব লাগিব, মেডেল অহা নাই আমাৰ আৰ্চাৰী, তেতিয়ালৈ আমি চেষ্টা কৰিব লাগিব। তো এই বস্তুবোৰত এটা ভাল বেয়া বহুতখিনি এক্সপিৰিয়েঞ্চ পাইছিলোঁ সেই অলিম্পিকৰ পৰা। 2024ত পেৰিছ অলিম্পিক আহি আছে, তাৰ কাৰণে কিবা প্ৰস্তুতি আৰম্ভ কৰিছে নেকি আপুনি? হয়, মই মোৰ প্ৰেক্টিচ ষ্টাৰ্ট হৈ গৈছে। মোৰ ৰিচেণ্টলি ক'ভিডো হৈছিলে এই এপ্ৰিলৰ মাহত, তাৰপিছত মই মানে 3 মাহ মোৰ লাগি গ'ল সেইটো ৰিকভাৰী কৰি কিনে মই প্ৰেক্টিচ ষ্টাৰ্টো কৰিছোঁ। লগতে মই জামছেদপুৰ টাটা টেষ্ট প্ৰেক্টিচ কৰি আছোঁ, আৰু তেওঁলোকক মই, তেওঁলোকে মোক সুধিছিলে 24 অলিম্পিকৰ কাৰণে কি লাগে। মই তেতিয়া কৈছিলোঁ যে মোৰ কোৰিয়ান কোচজন যোনে মোক উঠাইছিলে, মোৰ পাৰফৰ্মেঞ্চটো যোনে ইম্প্ৰুভ কৰিবলৈ মোক সহায় কৰিছে, তেওঁ আহিলে ভাল হ'ব। তেওঁলোকে এবাৰো কোৱা নাই যে নহ'ব, মই কোৱাৰ পিছতে তেওঁলোকে তেওঁক কল কৰিছে, কণ্টেক্ট কৰিছে আৰু তেওঁক আনিছে। আৰু তেওঁৰ আণ্ডাৰত প্ৰেক্টিচ কৰি আজি এই 3-4 মাহত মোৰ ভালেখিনি ইম্প্ৰুভ হৈছে। ৰিচেণ্টলি আমাৰ ছিনিয়ৰ নেশ্যনেল হৈছিলে জামছেদপুৰতে, তাত মোৰ 2টা গ'ল আৰু 1টা ব্ৰঞ্জ আছিলে। আৰু বহুত বছৰৰ পিছত মানে মোৰ নেশ্যনেলত অলপ ভাল এটা পাৰফৰ্মেঞ্চ আহিছিলে, ৰেংকিঙতো মই প্ৰথমে আছিলোঁ। তো ইম্প্ৰুভমেণ্ট আহিছে, আৰু বহুত মিষ্টেক আছিলে শ্বুটিঙত, সেইবোৰ লাহে লাহে তেওঁ কাৰেক্ট কৰি আছে, ময়ো মোৰ ফালৰ পৰা চেষ্টা চলাই আছোঁ, ইম্প্ৰুভমেণ্ট দেখি আছোঁ। সেইকাৰণে মানে মোৰ নিজৰ কনফিডেণ্টটো আহি আছে যে এইবাৰ মোৰ ভাল হ'ব। এতিয়া নেক্সট ইয়েৰ এছিয়ান গেমছ আছে, সেইটোকে টাৰ্গেট কৰি কিনে মই মোৰ নিজৰ প্ৰিপেৰেশ্যনটো চলাই আছোঁ। কাৰণ অলিম্পিকৰ আগতে এইবোৰ টুৰ্ণামেণ্টক মানে হাৰ্ডেল হিচাপে মই লৈ আছোঁ, শিকিব চেষ্টা কৰিম, নিজৰ কনফিডেণ্টটো বঢ়াব চেষ্টা কৰিম, এইটোৱে মোৰ প্ৰচেছ চলি আছে। আৰু আগতে যেনেকুৱা মই যে ক'লোঁ যে একদম ব্লাইণ্ড থাকে মাইণ্ডটো, অকল শ্বুট কৰিব লাগে, তেনেকুৱা ধৰণৰ ফিলিং আনিব চেষ্টা কৰি আছোঁ যাতে যিটো মোৰ এই কেইবছৰমান হৈ আছে, নাই মই জিকিব লাগিব, জিকিব মানে যেতিয়া মই ভাবোঁ যে মই জিকিব লাগিব তেতিয়া প্ৰেছাৰটো আৰু বেছি হয়, সেই বস্তুটোৱে যদি নাথাকে। আৰু মই যদি চেষ্টা কৰোঁ মোৰ ফালৰ পৰা যে নাই মোৰ বেষ্ট পাৰফৰ্মেঞ্চ দিম, যিটো মই প্ৰেক্টিচত কৰিছোঁ সেইটোৱে কৰিম, আৰু নিজৰ ইম্প্ৰুভ কৰিব চেষ্টা কৰিম, এই প্ৰচেছটো চলালে মই ভাবোঁ অট'মেটিকলি মোৰ নিজৰ পাৰফৰ্মেঞ্চৰ গ্ৰাফটোও বাঢ়িব, মোৰ কনফিডেণ্ট লেভেলটোও হাই থাকিব।
সেইখিনিতে মই অন্য এটা প্ৰসংগলৈ আহিব বিচাৰিছোঁ। বহুত ক্ৰীড়াবিদ ৰাইজে কয় যে জয়ন্ত তালুকদাৰে অসমৰ সন্তান হৈ তেখেতে বহিৰাজ্যৰ পৰা প্ৰতিনিধিত্ব কৰে, কিন্তু আমাৰ ভাৰতকে প্ৰতিনিধিত্ব কৰে, হ'লেও অসমৰ প্ৰতিনিধিত্ব নকৰি ঝাৰখণ্ডক বা এনেকুৱা ধৰণৰ প্ৰতিনিধিত্ব কৰে। মানে আপুনি ঝাৰখণ্ডক লৈ পেলাই ঝাৰখণ্ডৰ হৈ কিয় প্ৰতিনিধিত্ব কৰিব লগা হ'ল? এইটো আচলতে মোৰ জামশেদপুৰ টাটা ষ্টীলত মোৰ চাকৰি আছে, যিহেতু টাটা ষ্টীল জামশেদপুৰ ঝাৰখণ্ডত আছে, সেইকাৰণে মই ঝাৰখণ্ডৰ হৈ খেলিব লাগে। এনে যদি মোৰ এনেকুৱা হ'ল হয় যে মই তাত চাকৰি কৰি ইয়াত অসমৰ হৈ খেলিব পাৰোঁ, মই নিশ্চয় খেলিলোঁ হয়, কিন্তু মই তাতে খেলিবই লাগিব। মই এন অ' চি নাপাম, প্ৰথম কথা এন অ' চি নাপালে মই বেলেগ ষ্টেটৰ পৰা খেলিব নোৱাৰিম। আৰু এটা এনেকুৱাও কৰিব পাৰিম চাগে হয়তো যে মই মোৰ তাত এতিয়া তাত মোৰ হয়তো মই ঝাৰখণ্ডৰ হৈ খেলিব লাগে, নহ'লে ষ্টীল প্লাণ্ট স্পৰ্টছ বৰ্ড এই দুটাৰ পৰা মই খেলিব লাগে। এতিয়া যেতিয়া তাত ছিলেকশ্যন হয় মই সদায় প্ৰথম নম্বৰতে থাকোঁ। যদি মই ঝাৰখণ্ডৰ নহ'লোঁ, এছ পি এছ বিটো নহয়, আঠজনৰ ভিতৰতো নাহিলোঁ, তাৰপিছত মই ইয়াতে অসমত খেলিব আহিম, সেইটো তেওঁলোকে বিশ্বাসে নকৰিব প্ৰথম কথা। আৰু সেইটো তেওঁলোকে এলাউ নকৰিব যে মোক বেলেগ ষ্টেটৰ পৰা খেলা, যিহেতু মই মোৰ চাকৰি আছে তাতে, মই তাৰে পৰাই খেলিব লাগে। আৰু একো নাই, মোৰ মনত সদায় এইটো থাকে যে মই কেতিয়া অসমৰ হৈ খেলিব পাৰিম, সেই এটা সপোন মোৰ অসমৰ হৈ খেলা। মোৰ আচলতে তিনিটাই সপোন আছে এতিয়া অলিম্পিকত মোৰ মেডেল জিকাটো, এটা অসমত টাটা ইয়াত টাটা আৰ্চাৰী একাডেমীৰ নিচিনা অসমত এটা আৰ্চাৰী একাডেমী ষ্টাৰ্ট কৰা আৰু অসমৰ হৈ খেলা, এই তিনিটা বস্তু মোৰ মানে এটা সপোন আছে যে যিটো মই যিটো ক্ষেত্ৰত মোৰ এই খেলটোৰ কাৰণে মোৰ মানুহে চিনি পায়, তেওঁলোকৰ যিটো আশীৰ্বাদ পাই আছোঁ এই খেলৰ পৰাই। এতিয়া এই খেলটোতে মই ভাবোঁ যে মোৰ যিটো নলেজ আছে সেইটো আমাৰ অসমৰ খেলৰ লগতো শ্বেয়াৰ কৰিব পাৰোঁ, যাতে এটা একাডেমী হ'লে তেতিয়া ভাল হ'লে। তো সেইটো মই মোৰ ফালৰ পৰা চেষ্টা চলাইছিলোঁ, কিন্তু আমাৰ এখন এতিয়া আৰ্চাৰী ৰেঞ্জ এটা বনাব গ'লে 100 মিটাৰ দীঘলীয়াটো লাগে কমেও, বহলটো 40-50 মিটাৰ, তেনেকুৱা ধৰণৰ জেগা ইয়াত গুৱাহাটীত নাপায়। এতিয়া মই যদি ভাবোঁ যে মই নিজৰ ফালৰ পৰা পইচা জমা কৰি যদি ল'ব যাওঁ, তেনেকুৱাকৈ ইয়াত গুৱাহাটীত নাপামে, একদম বাহিৰত যাব লাগিব, গুৱাহাটীৰ বাহিৰত। তেনেকুৱা অৱস্থাত কি হ'ব, ইয়াত গুৱাহাটীৰ ল'ৰা ছোৱালী মানে মাক দেউতাকে অলপ অসুবিধা পায়, কেনেকৈ ইমান দূৰত পঠাব পাৰিম, সেইবোৰ কথা আহি যায়। তো সেই ক্ষেত্ৰত মই ভাবিছিলোঁ যে আমাৰ অসম চৰকাৰৰ পৰা যদি সেই সুবিধাটো পোৱা গ'ল হয়, তেওঁলোকৰ ছাপৰ্টত যদি আমি অসমৰ এটা ইয়াত গুৱাহাটীত এটা মানে আৰ্চাৰী একাডেমী ষ্টাৰ্ট কৰিব পাৰিলোঁ হয়, আমাৰ অসমৰ খেলৰ কাৰণে বহুত ভাল হ'ল হয়। এইটো লৈ মই আগতে প্ৰপ'জেলো দিছিলোঁ, কিন্তু একো প্ৰগ্ৰেছ নেদেখিলোঁ মই অসমৰ মানে ইয়াত গুৱাহাটীত, কাৰণ গুৱাহাটী হ'ল অসমৰ মেৰুদণ্ড। ইয়াত এটা একাডেমী থাকিলে আপোনাৰ ধৰি লওক কোকৰাঝাৰ ছাইডৰ এটা চাব চেণ্টাৰ খোলা হ'ল, তাৰপিছত আপোনাৰ ডিব্ৰুগড় ধৰি লওক ডিব্ৰুগড় শিৱসাগৰ সেইটো ছাইডে এটা চাব চেণ্টাৰ খোলা হ'ল, আৰু সৰু সৰু চেণ্টাৰ বহুতকেইটা খুলিব লাগে, তেতিয়াহে মই ভাবিম বহুত প্লেয়াৰ আনিব পাৰিব। যিমান খেলুৱৈ আহিব তেতিয়া আমাৰ একাডেমীটোৰ কাৰণে আমি দেখিম যে এইজনৰ ভিতৰত টেলেণ্ট আছে, তেওঁক আমি একাডেমীত ৰাখি কিনে আৰু ভালকৈ ট্ৰেইনিং দিলে আৰু সোনকালে ইম্প্ৰুভমেণ্টটো হ'ব, ইকুইপমেণ্ট ছাপৰ্টটো যেতিয়া পাব, প্ৰপাৰ টেক ট্ৰেইনিং হ'ব, তেতিয়া আৰু সোনকালে ইম্প্ৰুভমেণ্টটো হ'ব। কাৰণ মই ইমান বছৰে যিটো মই জামশেদপুৰত শিকিছোঁ, যিটো মই দেখিছোঁ, সেই লেভেলৰ ট্ৰেইনিংটো কৰিলে নিশ্চয় আমাৰ অসমৰ খেলুৱৈ ওলাব। এতিয়া দীপিকা কুমাৰীক লৈ লওক, জামশেদপুৰ আমাৰ টাটা আৰ্চাৰী একাডেমীৰ পৰা ওলোৱা, আতনু দাস টাটা আৰ্চাৰী একাডেমী, ৰাহুল বেনাৰ্জী মই হ'লোঁ, তাৰপিছত আৰু কিমানজন টাটা আৰ্চাৰী একাডেমীৰ পৰা ওলাইছে, কিমানজন অৰ্জুন এৱাৰ্ড পাইছে আমাৰ সেই একাডেমীৰ পৰা ওলোৱা খেলুৱৈ। দ্ৰোণাচাৰ্য আছে, তিনিজন আমাৰ টাটাৰ পৰা আৰ্চাৰীত তিনিজন দ্ৰোণাচাৰ্য আছে, তিনিজনে আমাৰ টাটাৰ লগতে থকা। নিশ্চয়কৈ আমি আশা কৰিম আপোনাৰ যি সপোন আছে যে অসমতো তেনেকুৱা ধৰণৰ একাডেমী অসমত হ'ব লাগে, চৰকাৰে এই ক্ষেত্ৰত নিশ্চয় সহযোগিতা আগবঢ়াব। আৰু মই এটা কথা সুধিব বিচাৰিছোঁ, যিহেতু অসমৰ যি শেহতীয়াকৈ ক্ৰীড়ানীতি ইয়াতে বলবৎ হৈছিলে, দেখা পোৱা গৈছিলে যে আপুনি তাত সেই ক্ৰীড়ানীতিৰ আওতাত অহা নাছিলে, বিভিন্ন সময়ত চৰ্চা আৰম্ভ হৈছিলে আপোনাক লৈ পেলাই, আপোনাৰ সেই সময়ত কেনেকুৱা লাগিছিলে যিহেতু আপোনাক অসমৰ চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ চাকৰি বা আৰ্থিক সাহাৰ্য দিয়া হোৱা নাছিল বোধহয়, কি ক'ব এই সন্দৰ্ভত? এইটো মই তেতিয়া বেয়া লাগে, মানে এটা মই সদায় ভাবোঁ, মোক মানে মোক দেউতাও কৈছিলে তোমাক জামশেদপুৰ পঠাই আছোঁ তুমি দেশৰ কাৰণে খেলিবা,
ত' সেই বস্তু মই সদায় ভাবিছিলোঁ মই মোৰ দেশৰ কাৰণে খেলি আছোঁ, মোৰ অসমৰ ৰাইজৰ আশীৰ্বাদ আছে। কিন্তু যেতিয়া মই কেতিয়াবা শুনোঁ যে জয়ন্ত তালুকদাৰ অসমৰ হৈ নেখেলে, এই অসমৰ নহয়, এই কথাটো শুনিবলৈ বেয়া লাগে। হয়, সেইটো এতিয়া মই যাবলগীয়া হৈছে কাৰণ ইয়াত সুবিধাই নাই, স্পনচাৰ নাই, সুবিধা নাই, ইয়াত মোৰ চাকৰি নাই। মই যাত জামশেদপুৰত গৈছিলোঁ সেইটো সময়ত ইয়াত আৰ্চাৰী কোনে নাজানিছিলে। মই যেতিয়া কওঁ মই আৰ্চাৰী খেলোঁ, মানুহে ভাবে এইটো কি খেলা, আজি সময়ত আৰ্চাৰী ক'লে বুজি পায়। কিন্তু তেতিয়া সেইটো সময়ত ধেনুকাৰ বুলি ক'লে, আচ্ছা ধেনুকা এইটো খেলা আছে নেকি। কিন্তু সেইটো সময়ত ধেনুকাৰ বুলি ক'লে আকৌ এই শ্বিলঙত যে হয় ধেনুকাৰ এই সেইবোৰ এটা মানে খেলা হয় তেওঁলোকৰ, সেইটো বুলি ভাবিছিলে বহুতে। তাৰপিছত মই ক'লোঁ ন, এইটো মডাৰ্ণ আৰ্চাৰী হয়, এইটোত গোটেই বাহিৰৰ ইকুইপমেণ্টছ থাকে, কাৰ্বন ফাইবাৰেৰে বনোৱা ইকুইপমেণ্টছ হয়। তো তাৰপিছত এতিয়া মানুহে এতিয়া অট'মেটিকলি মানুহে জানে। আৰু এই বস্তুটো এই সুবিধাটোৰ কাৰণে মই জামশেদপুৰত গৈছোঁ, তাতে মোৰ চাকৰি আছে কাৰণে মই তাৰে থৈ খেলি আছোঁ। মোৰ ইয়াতে থাকিলে মই যাবই দৰকাৰ নহ'লে হয়। এতিয়া আমাৰ জামশেদপুৰ যেতিয়া ছিলেকশ্যন হয় একাডেমিৰ কাৰণে, ইয়াত অসমৰ ল'ৰা তাত যায় ছিলেকশ্যন দিবৰ কাৰণে, ইয়াত থাকিলে যাবই দরকার নহব। হওয়াই নাই, মই সঁচাকৈ কব গলে ইয়াতে আজি আর্চারি ইমান রিজাল্ট আছে, এখন আপুনি আর্চারি গ্রাউন্ড যদি বিচাৰি উলাব পাৰে মই মানি যাম। এখন আর্চারি গ্রাউন্ড নাই, স্টেটৰ এখন আর্চারি গ্রাউন্ড নাই, সেইখনটো বেসিক এটা হব লাগে। এয়া নকয় যে মোৰ জয়ন্ত তালুকদাৰ অসমৰ নহয়, সি অসমৰ হয় খেলা নাই, তাতকৈ এইটো বস্তু কৰিব লাগিছিলে। কিয় আমি অসমৰ হৈ খেলাব নোৱাৰিলোঁ জয়ন্ত তালুকদাৰক? আমি আমাৰ পৰা কি লাগে, আমি দিম, আমি চেষ্টা কৰিম এই বস্তুটো কৰিবৰ কাৰণে। চাওক, এইটো ক্ষেত্ৰত মই ফিল কৰোঁ স্পৰ্টছ পাৰ্চন হোৱাটো আটাইতকৈ দৰকাৰ। স্পৰ্টছৰ থকা মানুহ হ'লে কেতিয়াও এই বস্তুটো মানে নাভাবিলে হয় যে অসমৰ হৈ খেলা নাই, অসমৰ কাৰণে কি কৰিছে, এই কথাটো কেতিয়াও নাহিলে। যদি এজন ট্ৰুলি মানে এজন মানে স্পৰ্টছ লাভাৰ হ'লে, স্পৰ্টছ পাৰ্চন হ'লে, তেওঁৰ মনত এইটোৱে আহিলে হয় যে জয়ন্ত তালুকদাৰক বা জয়ন্ত তালুক নিচিনা তালুকদাৰৰ নিচিনা আৰু বহুত খেলুৱৈ আছে অসম এৰি বেলেগ জেগাত চাকৰি কৰি আছে, তেওঁলোকক কেনেকৈ আমি আমাৰ অসমত ঘূৰাই আনিব পাৰিম, এই বস্তুটো চলাব লাগে, কি সুবিধা দিব পাৰিম। না কি এনেকুৱা হ'ব নালাগে, কিমানজন অৰ্জুন এৱাৰ্ডি আছে শেহতীয়াভাৱে? কিন্তু আপোনাতকৈ পাছৰ যিসকল বিশ্ব বক্সিং চেম্পিয়নশ্বিপত যমুনা বড়ো বা বিশ্ব আৰ্চিঙৰ সঞ্জয় বড়োৱে ইতিমধ্যে প্ৰশাসনিক বিষয়াৰ পদ ইতিমধ্যে চৰকাৰ ফালৰ পৰা দিয়া হৈছে, কিন্তু আপোনাক এতিয়ালৈকে দিয়া হোৱা নাই, কি ক'ব এই সন্দৰ্ভত? চাওক, তেওঁলোকে দিছে ভাল কথা, প্ৰথম ষ্টেপ আৰম্ভ হৈছে। চাগে মোৰ এতিয়া হয়তো যিটো হিচাপত মই শুনিছোঁ অসমৰ খেলা নাই সেইটোৰ কাৰণে, আৰু চাগে মোৰ ৰিজাল্টে সেনেকুৱা ধৰণৰ হোৱা নাই, নিশ্চয় চাগে মোৰ পাৰফৰ্মেঞ্চটো তেনেকুৱা লেভেলৰ হোৱা নাই যে চৰকাৰে ভাবিব পাৰে যে জয়ন্ত তালুকদাৰক ইয়াতে এটা সেনেকুৱা ধৰণৰ সুবিধা দি কিনে আমাৰ অসমত আনিব পাৰোঁ। মোৰ একো নাই, মোৰ জামশেদপুৰ, মোৰ টাটাত মোৰ ধুনীয়া সুন্দৰ চাকৰি আছে, মই তাত মোৰ জীৱনটো মই তাতে থাকিলেও মোৰ অসুবিধা নাই তাত। কিন্তু মই যদি মোৰ সেই টেলেণ্টটো মই তাত তেতিয়া শিকাওঁ, নিজেও কৰি আছোঁ, তাৰে একাডেমীৰ ল'ৰা ছোৱালীকো শিকাই আছোঁ, সেই বস্তুটো মই যদি আমাৰ অসমৰ, এতিয়া মোক বহুত পেৰেণ্টছে ফোন কৰে যে আমাৰ ল'ৰা ছোৱালীক আমি আৰ্চাৰী দিব বিচাৰোঁ, ইয়াত চেণ্টাৰ আছে নেকি বা আপুনি ইয়াতে আহি কিনে শিকাব পাৰিব নেকি। তেনেধৰণে এই বস্তুটো যদি মই ইয়াতে থাকি কিনে যদি মই মোৰ চেণ্টাৰ ষ্টাৰ্ট কৰিব পাৰিলোঁ হয়, এতিয়া ইয়াতে মই থাকি কিনে মোৰ যিটো নলেজ আছে সেইটো শ্বেয়াৰ কৰিব পাৰিলোঁ, মই সুখী হ'লোঁ। এতিয়া মই এনেই আহিব নোৱাৰোঁ ইয়াতে, মোৰ চাকৰি আছে তাত, মোৰ ঘৰ বনাইছোঁ লোন লৈ কিনে। এতিয়া মই চাকৰি এটা যদি এৰি আহোঁ, মোৰ ঘৰৰ লোন কোনে দিব, মোৰ ফেমিলি কোনে চলাব, সেইবোৰতো চাব লাগে। তো সেইটো মই ভাবোঁ যে এইবোৰ নকয় যে কোনোবাই খেলিছে খেলা নাই, কিয় খেলা নাই, প্ৰথম কুৱেশ্যনটো হ'ব লাগে জয়ন্ত তালুকদাৰে এতিয়ালৈ কিয় খেলিব পৰা নাই, বা মোৰ নিচিনা কিমান খেলুৱৈ আছে কিয় খেলিব পৰা নাই। এই বস্তুটো প্ৰথমতে কুৱেশ্যনটো ভুল সুধি আছে, এই বস্তুটো পাহৰিব লাগে যে কিয় আমাৰ হৈ খেলা নাই, সেই বস্তুটো কিয় খেলা নাই, এই বস্তুটো আহিব লাগে।
নিশ্চয়কৈ আমি অসমবাসী ৰাইজক জনাব বিচাৰিছোঁ, তেখেতে জোৰ হৈ খেলক, যোনখন ৰাজ্য হৈ খেলক, তেখেত কিন্তু অসমৰে সন্তান, তেখেতে যদি কিবা এটা পদক লাভ কৰে প্ৰথমতে কিন্তু অসমৰ নামেই উজ্জ্বল হ'ব, নহয় জানো? আৰু মই শেহতীয়াভাৱে তেখেত ক্ৰীড়ামন্ত্ৰী বিমল বৰাৰ লগত যেতিয়া কথা পাতিছিলোঁ, তেতিয়া তেখেতসকলে কৈছে যে এই চৰ্চাটোক লৈ কথা কৈছিলে, আলোচনা কৰিছিলে যে আপোনালোক মানে ফোনত কথা পাতিছে বুলি কৈছে তেখেতসকলে, কিবা আগবাঢ়িছে নেকি প্ৰচেছটো? নাই, মোৰ লগত এনেকুৱা একো যোগাযোগ হোৱা নাই বৰ্তমানলৈ। আৰু তেওঁ চাগে, তেওঁ মই শুনিছিলোঁ আপোনালোকৰ এই নিউজতে যে পলিচিৰ হিচাপত তেওঁ যদি হয় এলিজিবল হয় তেওঁ পাব। এতিয়া পলিচিৰ হিচাপত এছিয়ান গেমছ মেডেলত আছে, তাত সেইটো হিচাপত মই এলিজিবল হয়। আৰু যিটো এছিয়ান গেমছৰ যিটো মোৰ পলিচিটো মই দেখিছোঁ 2021 চনৰ, সেইটো সলনি হৈছে। ইয়াৰে আগতে ক্লাছ ওৱান চাকৰিটো ক্লাছ গ্ৰেড ওৱানৰ অলিম্পিক মেডেলত আছিলে। 2021 চনৰ ফেব্ৰুৱাৰী মাহত এই পলিচিটো চেঞ্জ হৈছে, এইটো এছিয়ান গেমছৰ মেডেলটো ইনক্লুড কৰা হৈছে, এছিয়ান গেমছ আৰু কমনৱেলথ গেমছ। তো সেইটো হিচাপত মই এলিজিবল হয়। তো মই ভাবোঁ এই তেওঁলোকে যদি এইটো কিবা ভাবিছে তে সঁচা কথা কৈ কিনে কৰিব। মানে স্পৰ্টছটো এটা এনেকুৱা বস্তু, ইয়াতে মানে যিমান মানে ফেয়াৰ হৈ থাকে মানে সিমানে ভাল মই বুলি ভাবোঁ। মানে ইয়াত পলিটিক্সটো সোমাব নালাগে, ইয়াত যিমান আপোনাৰ খেল এনেকুৱা এটা দেশক মিলায়। এতিয়া অলিম্পিক এটা ইভেণ্ট হয়, কোনোবা দেশৰ কাজিয়া চলি আছে, কিবা চলি আছে, কিন্তু যেতিয়া অলিম্পিকত যায় দুখন দেশৰ খেলুৱৈ একেলগে খেলিব লাগে, তেওঁলোকৰ মাজত একো কাজিয়া নাথাকে। তো মই ভাবোঁ এই বস্তুটো পাহৰিব লাগে। আৰু যিটো যদি মই এলিজিবল হয় তেওঁলোকে এটা পজিটিভ যাতে এটা মানে এইটো পজিটিভলি লয়। আৰু অকল মোক চাকৰি দিলে, মোক চাকৰি দি থ'লেতো সেয়া নহয়তো। মই ভাবিম যে মই অহাৰ আহি কিনে ইয়াতে একাডেমিটো আৰম্ভ হ'ল, তাত মই আৰু তাৰে পৰা আকৌ খেলুৱৈ ওলাব পাৰিম, তেতিয়া আমাৰ অসমৰ খেলুৱৈ, আমাৰ স্পৰ্টছৰ অসম অকল মানে ক'লে নহয় যে স্পৰ্টছ হাব বনাম, কৰিব লাগিব, কাম কৰিব লাগিব। তাৰে কাৰণে কি এতিয়া ইনফ্ৰাষ্ট্ৰাকচাৰ আছে, বনাব বুলি কৈ আছে, শুনি আছোঁ, অকল ষ্টেডিয়াম বনাই থ'লে নহয়, তাৰে পিছত কি লাগিব? কোচ ডেভেলপ, কোচেছৰ ডেভেলপমেণ্টটো লাগিব, প্লেয়াৰক কেনেকৈ ডেভেলপ কৰিব লাগিব সেইটো প্লেনিং হ'ব লাগিব, মেডিকেল চায়েন্স, স্পৰ্টছ চায়েন্স হ'ব লাগিব, বহুতখিনি ক্ষেত্ৰত আহিছে। আজি আমাৰ গেমত 1 পইণ্ট আমি বঢ়াবৰ কাৰণে কি কৰিব লাগে? স্পৰ্টছ চায়েন্সৰ পৰা ফালৰ পৰা, চাইকলজিৰ পৰা ফালৰ পৰা, টেকনিকেল ইকুইপমেণ্টছৰ ফালৰ পৰা কেনেকৈ আমি 1-1 পইণ্ট বঢ়াব পাৰোঁ, সেইটো চেষ্টা কৰিম। 1 পইণ্টততো ইতিহাস সলনি হৈ যায়, একদম নিশ্চয় সলনি হৈ যায়। মই 1 পইণ্টৰ কাৰণে মই এইবাৰ অলিম্পিক মই পাৰ্টিচিপেট কৰিব নোৱাৰোঁ 1 পইণ্টৰ কাৰণে। তো এই বস্তুটো মানে কেনেকৈ আমি ইম্প্ৰুভ কৰিব লাগে সেই বস্তুটো চাব লাগিব, তাৰ কাৰণে প্লেনিং কৰিব লাগিব। অকল মানে ষ্টেডিয়াম বনাই, কালি এতিয়া আমাৰ ডিছকাশ্যন এটা হৈ আছে, তাতেও এইটোৱে ডিছকাছ হৈছে, অকল ষ্টেডিয়াম বনালে নহয়, তাৰে পিছত আমি কি কৰিব লাগিব? কোচেছ, এতিয়া ধৰি লওক ভাল কোচ কেইজন থাকিব আমাৰ ছেটত? 4-5 জন, এটা ইভেণ্টত ধৰি লওক 2 জন আছে, বাকী ইমান ডিষ্ট্ৰিক্ট আছে। এতিয়া 2 জন কোচটো সকলো জেগাত যাব নোৱাৰে। এতিয়া যিবোৰ জুনিয়ৰ কোচ আছে তেওঁলোকক কেনেকৈ, তেওঁলোকৰ স্কিল কেনেকৈ ডেভেলপ কৰিব, তেওঁলোকৰ নলেজটো কেনেকৈ বঢ়াব পাৰে, এই বস্তুটো ভাবিব লাগে। তেতিয়াহে তেওঁলোকক যেতিয়া ডিষ্ট্ৰিক্টত, আমি ডিষ্ট্ৰিক্ট লেভেলৰ পৰা যেতিয়া প্লেয়াৰ উঠাব পাৰিম, তেতিয়া আমাৰ অসমত নেশ্যনেল লেভেলৰ প্লেয়াৰ ষ্টাৰ্ট আহিব ধৰিব। আমি অকল যদি ভাবি থওঁ যে নাই আমাৰ গুৱাহাটীত বা এনি ষ্টেডিয়াম বনাই থৈ দিম, নিজে আহি কিনে সিহঁতে কৰিব, একো লাভ নাই। সেইবোৰ ষ্টেডিয়াম বনাব, সেইবোৰ লাষ্টত কি হ'ব? আৰ্চাৰীৰ কাৰণে বনোৱা ফিল্ডৰ লাষ্টত কি হ'ব? ক্ৰিকেট খেলিব বাচ্চাবোৰে আহি কিনে, ফুটবল খেলিব বা কিবা বেলেগ গেম খেলিব, যিটোৰ কাৰণে বনোৱা হ'ব সেইটো নহ'ব। তো মই ভাবোঁ এইবোৰ অকল ষ্টেডিয়াম বনাই নহয়, প্লেনিং আৰু কমিটি বনাব লাগে। প্ৰত্যেকটো খেলাৰ যোনে ভাল কৰিছে তেওঁক ৰাখিব লাগে কমিটিত, আৰু তেওঁৰ পৰা চাজেশ্যন ল'ব লাগে কি কৰিলে এজ এ এডভাইজাৰ হিচাপে তেওঁলোকক ৰাখিব লাগে, কি কৰিলে আৰু ডেভেলপমেণ্টটো হ'ব। স্পৰ্টছ চায়েন্সৰ পৰা কোনোবাক ৰাখিব লাগে। তো মই ভাবোঁ তেতিয়া আৰু স্পৰ্টছটো আৰু ইম্প্ৰুভমেণ্ট হ'ব। আৰু হাই পাৰফৰ্মেঞ্চ চেণ্টাৰ আজি সময়ত আহি গৈছে ইণ্ডিয়াত, আমাৰ অসমত নাই, নৰ্থ ইষ্টত নাই, এই বস্তুটো আনিব লাগে। সেইটোৰে আমি গম পাওঁ কোনটো মাছলৰ ষ্ট্ৰেণ্থ আছে, কোনটোত নাই, আৰু কেনেকৈ এই মাছলটোৰ ষ্ট্ৰেণ্থ ডেভেলপ কৰিব পাৰি, ডায়েটটো কেনেকৈ মেইনটেইন কৰিব পাৰি, এইবোৰ গোটেই বস্তু আহিছে, এইবোৰ ভাবিব লাগে এতিয়া।
নিশ্চয়কৈ তেখেতে কোৱাৰ দৰে অকল ষ্টেডিয়াম বনাই থাকিলে নহ'ব, নিশ্চয়কৈ আৰু আন্তঃগাঁথনি উন্নত কৰাৰ বহুত প্ৰয়োজনীয় আছে, বহুত কৰণীয় আছে অসমত। তেখেতৰ যি আহ্বান আছে, তেখেতৰ ক্ৰিয়ানীতিৰ অধীনত তেখেতক আনি পেলাই অতি শীঘ্ৰে অসম চৰকাৰে তেখেতক উপযুক্ত সন্মান দিব বুলি আমি আশা বহা কৰিছোঁ। তেখেতক সন্মান প্ৰদান কৰিছে, তেখেতৰ যি ক্ৰিয়ানীতিৰ অধীনত যি সন্মান প্ৰাপ্য আছে তেখেতে অতি শীঘ্ৰে লাভ কৰক, আমি সেই আহ্বান কৰি আমি আহ্বান কৰিছোঁ ইয়াৰ জৰিয়তে। আৰু লগতে আহ্বান কৰিছোঁ তেখেতৰ যি সপোন আছে একাডেমিক লৈ পেলাই এখন অসমত একাডেমি হওক আৰ্চাৰী ক্ষেত্ৰখনত, সেই আশাও তেখেতৰ পূৰ্ণ হওক। মই সাক্ষাৎকাৰৰ শেষৰ অংশ লাগিব বিচাৰিছোঁ যে অসমত বৰ্তমান সময়ত বহুতো উদিত আৰ্চাৰ ওলাইছে বা বিশাল চাংমাকে আদি কৰি বিভিন্ন ধৰণৰ আৰ্চাৰ বৰ্তমান সময়ত জন্ম হৈছে, তেখেতসকললৈ আপুনি কিমান আশাবাদী বা কি দেখা পাইছে? চাওক, বিশাল চাংমা এতিয়া বৰ্তমান আৰ্মি স্পৰ্টছ ইনষ্টিটিউট পুনেত প্ৰেক্টিছ কৰে। এতিয়া বিশাল চাংমাই তাতে গৈছে কাৰণ ইয়াত সুবিধা নাই, অকল ইয়াতে মানে বিশাল চাংমাই সাব জুনিয়ৰত মেডেল জিকি আহিছে, সেইটোত লৈ কিনে ষ্টেটে মানে যদি কয় আমাৰ অসমৰ ল'ৰা সন্তানে জিকি আহিছে, কিন্তু কেনেকৈ জিকিছে? আপোনালোকৰ ক্ৰেডিট আছে নাই? ল'ৰাটোৱে কষ্ট কৰিছে, আৰ্মি স্পৰ্টছ ইনষ্টিটিউটৰ পৰা ট্ৰেইনিং কৰি কিনে সেই লেভেলৰ ট্ৰেইনিং পাইছে আৰু মেডেল জিকিছে। তো মই ভাবোঁ এই বস্তুটো সলনি হ'ব লাগে, আমাৰ অসমৰে খেলুৱৈ সাজু হ'ব লাগে, আমাৰ অসমত চেণ্টাৰ হ'ব লাগে, পিছত যাতে কোনো এই বস্তুটো ক'ব নোৱাৰে যে তোমালোকৰ ল'ৰাটো বাহিৰত ট্ৰেইনিং কৰে, তাৰে পৰা আহি কিনে ইয়াতে অসমৰ হৈ খেলে, এই বস্তুটো হ'ব নালাগে। এনেকুৱা হ'ব লাগে যে তেওঁলোক ল'ৰা আহি কিনে আমাৰ অসমত নাই নে মোকো চান্স দিয়ক, মই ইয়াতেই কৰিব বিচাৰোঁ, তেনেকুৱা চিটুৱেশ্যন আহিব লাগে। সেই লেভেলৰ ফেচিলিটি দিলেহে হ'ব, নট জাষ্ট কি মই কৈ আছোঁ যে আমাৰ অসমৰ পৰা এইজন ল'ৰা জিকিছে সেইজন ল'ৰা জিকিছে, কিন্তু যিটো বেকগ্ৰাউণ্ড সেইটো চাই ল'ব লাগে, ল'ৰাটোৱে ক'ত প্ৰেক্টিচ কৰি আছে। এইবোৰ কথা শুনিবলৈ ভাল নালাগে, কিন্তু সত্য হয় যে ল'ৰাটোৱে নিজৰ কষ্ট আৰু তাত আৰ্মি স্পৰ্টছ ইনষ্টিটিউটৰ যিটো ট্ৰেইনিং পাই আছে সেইটোৰ কাৰণে আজি যিটো লেভেলৰ মানে এই মেডেলছ কেডেট ইউথ ৱৰ্ল্ড চেম্পিয়নশ্বিপত যিটো মেডেল আহিছে তাৰে কাৰণে আহিছে। হয়, এতিয়া আৰ্চাৰী ক্ষেত্ৰখন এনেকুৱা হৈছে, আমি যিমান দূৰ জানো চাপ'জ নেশ্যনেল গেমছ আহি আছে, নেশ্যনেল আৰ্চাৰী কিবা এটা খেল আহি আছে, তেখেতসকলে চাৰি বা পাঁচদিন আগতে চাৰি বা পাঁচদিন প্ৰেক্টিছ কৰিব দেখালে নেশ্যনেল গেমত অৱতীৰ্ণ হৈছে, কিন্তু সেইটো জানো হ'ব পাৰে যে চাৰিদিন পাঁচদিন অন্তৰ্ভুক্তি তেখেতে নেশ্যনেল পৰ্যায়ৰ খেলুৱৈ বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈৰ বীজ জানো কৰিব পাৰিব কিভাবে? নাই, এইটো ইম্পচিবল কথা হয়, সেইটো অকল জাষ্ট এটা মানে পাৰ্টিচিপেট কৰিবৰ কাৰণে পঠোৱা নিচিনা হয়। চাৰি পাঁচদিনত একো নহয়, আমি গোটেই বছৰ প্ৰেক্টিছ কৰোঁ, প্ৰতিদিনে আমি 8-9 ঘণ্টা প্ৰেক্টিছ কৰা হয় আৰু 400-500 এৰোছ আমি শ্বুট কৰোঁ। তো তেনেকুৱা ধৰণৰ প্ৰেক্টিচ কৰিলেহে আমি মানে ভাবিব পাৰিম যে আমাৰ খেলুৱৈ গৈ আছে জিকিব পাৰিব। চাৰি পাঁচদিনত কি হ'ব প্ৰেক্টিচ? একোৱে নহয়, এইটো জাষ্ট এটা মানে দেখাবৰ কাৰণে যে আমি কেম্প লগাইছোঁ, এইবোৰ মিছা কথা। এজ এ স্পৰ্টছ পাৰ্চন এইবোৰ কথা সঁচাকৈ মই একদমেই ভাল নাপাওঁ যে চাৰি পাঁচদিনৰ এটা কেম্প লগাই কিনে পঠাই দিছে, এনেকুৱা নহয়। এটলিষ্ট একমাহটো কমচে কম ছিলেকশ্যন হৈ যায়, একমাহ আগতে ছিলেকশ্যন হৈ যায়, প্ৰতিটো ক্ষেত্ৰতে সেইটো হৈ আছে, প্ৰত্যেকটো ক্ষেত্ৰতে হয়, জানো, মই জানো, নিশ্চয় জানো। এতিয়া একমাহ এটলিষ্ট ছিলেকশ্যন আপুনি চাব, একমাহ আগতে ছিলেকশ্যনটো হৈ যায় গোটেই খেলৰে, আৰু এই একমাহৰ ছিলেকশ্যন হোৱা হৈ গ'ল, তাৰপিছত কেম্প লগাই দিব লাগে। আৰু অকল কেম্পলৈ আশা কৰি থাকিলেতো নহয়, তাৰে আগতে আৰু কি কৰিব পাৰিম? আমি ডিষ্ট্ৰিক্ট লেভেলত স্কুলবোৰৰ স্কুল ফিল্ড থাকে, এইবোৰকো ইউজ কৰিব লাগে, এইবোৰ অলপ ভাল কৰিব লাগে যাতে তাত প্লেয়াৰ আৰু মানে আহিব পাৰে। তো মই ভাবোঁ যে কেম্পটো এটলিষ্ট 1 মান্থ আৰু যি মানে যেন এটা নেশ্যনেলত জিকিব পৰা প্লেয়াৰ এনেকুৱা এটা চেণ্টাৰ বনাব লাগে য'ত মানে থাকি কিনে ল'ৰা ছোৱালীয়ে 12 মাহে প্ৰেক্টিছ কৰিব পাৰে আৰু তেওঁলোকৰ ইম্প্ৰুভমেণ্টটো যাতে প্ৰগ্ৰেছ কিমান হৈছে সেইটো ফ'ল' কৰিবৰ কাৰণে ভাল এটা টীম হ'ব লাগে, কোচ হ'ল, এইচ পি হাই পাৰফৰ্মেঞ্চ চেণ্টাৰৰ টীম হ'ল, চাইক'লজিষ্ট হ'ল, গোটেই ফালৰ পৰা এই বস্তুটো ফ'ল' হ'ব লাগিব। এই বস্তুটো আজিৰ সময়ত মই যদি কওঁ হাই পাৰফৰ্মেঞ্চ চেণ্টাৰ, মানুহে গমেই নাপাব ইয়াত অসমত কি হয় হাই পাৰফৰ্মেঞ্চ চেণ্টাৰ কি হয়। তো এইবোৰ বস্তু সেইটোত বায়'মেকানিকো আহি যায়, চাইক'লজিষ্টৰ ফালৰ পৰা আহি যায়, গোটেই এটা টীম আছে, এই গোটেইকেইটা লৈ কিনে এটা এই টীম বনোৱা হয়, তাতে ৰিকভাৰী মানে কেনেকৈ বডি ৰিকভাৰী কৰিব পাৰে সেইটোৰো এটা প্ৰচেছ থাকে, গোটেই ধৰণৰ ইকুইপমেণ্টছ থাকে বা ছাপ'জ ষ্টাফ থাকে। তো এই বস্তুবোৰ আনিব লাগিব, অলপ মই ভাবিম যে এই পুৰণা পদ্ধতিটো এৰিব লাগিব যে চাৰি পাঁচদিনৰ কেম্প লগালোঁ পঠাই দিলোঁ, এই বস্তুটোৰে একো লাভ নাই।
সলনি হ'ব দরকার এটা এটো মানে রাইট টাইম বলে মই ভাবো সরকারৰ ফালৰ পৰা এটা ফান্ড আহিব মই ভাবিম যে আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ এটা ডাঙৰ এচিভমেণ্ট মই এইটোৱে ভাবিম যে তেওঁলোকৰ এতিয়া এটা পলিচি আছে মই ইমান বছৰে কৰিলোঁ আৰ্চাৰী একো পলিচি নাছিলে মই যেতিয়া চৰকাৰৰ ওচৰত কেতিয়াবা ৰিকুৱেষ্ট কৰোঁ যে কিবা সুবিধা দিব পাৰিব নেকি ইকুইপমেণ্টছৰ ফালৰ পৰা কেতিয়াও সেই বস্তুটো নাছিলে কাৰণ পলিচিয়ে নাই কিন্তু এতিয়া ষ্টেট গভৰ্ণমেণ্টৰ পলিচিটো হৈছে ষ্টাৰ্ট হৈছে এতিয়া তেওঁলোকে মানে প্ৰচেছ চলাই আছে যে ষ্টেডিয়াম বনাব ভাল কথা ষ্টেডিয়াম বনাব লাগে কিন্তু সেইটো কেনেকৈ সেইটো ইউজ ইউটিলাইজ কেনেকৈ হ'ব সেইটো কথা ভাবিব লাগে ফিউচাৰটো কি হ'ব সেইটো ভাবিব লাগে অকল ষ্টেডিয়ামৰ লগত সেই খেলৰ ডেভেলপমেণ্টৰ কাৰণেও কৰিব লাগে এই কোচেছৰ ডেভেলপমেণ্টৰ কাৰণেও মই ভাবোঁ আটাইতকৈ বেছি দৰকাৰ আৰু এটা প্ৰচেছ বনাব লাগে এটা বেছিক নলেজ হ'ব লাগে প্ৰত্যেকটো খেলৰ প্ৰতি এতিয়া মই মোৰ আৰ্চাৰী হিচাপে মই ক'ব বিচাৰিছোঁ যে আৰ্চাৰীত বৰ লগত এৰ' লাগে আৰু এটা এৰ' এক ডৰ্জন এৰ' থ্ৰী মান্থছ আমি ইউজ কৰিব পাৰোঁ ফ'ৰ মান্থছ মেক্সিমাম কৰোঁ এতিয়া আমাৰ যদি দহজন ল'ৰা আছে কিমান ডৰ্জন এৰ' লাগিব এইবোৰ প্লেনিং কৰি চলিব লাগিব যাতে প্লেয়াৰৰ কেতিয়াও অভাৱ নহয় ইকুইপমেণ্টছৰ তেওঁলোকৰ ট্ৰেইনিংটো ভালধৰণে চলি গৈ থাকে মেডিকেলৰ কিবা অসুবিধা হ'ল তাৰে কাৰণে মেডিকেল টীম থাকিব লাগে অভিয়াছলি স্পৰ্টছৰ ইঞ্জুৰী আহে আৰু আমাৰ অসমত মই দেখিছোঁ স্পৰ্টছ ইঞ্জুৰী লৈ কিনে একো সেনেকুৱা ভাল স্পৰ্টছ চায়েন্স লৈ কিনে ইমান ভাল এটা টীম নাই তো মই ভাবোঁ সেই বস্তুটো লাগে আৰু ইম্প্ৰুভ হ'ব লাগে আছে যদি এটা দুটা আছে চাগে ময়ো ভালকৈ নাজানো বাট এই বস্তু এই ক্ষেত্ৰত মানে ইম্প্ৰুভমেণ্ট লাগে তেতিয়াহে আমাৰ খেলুৱৈ মানে এইটো মানে এটা ধৰণে টেনশ্যন ফ্ৰী হৈ কিনে মানে প্ৰেক্টিচ কৰিব পাৰিব যে মাতা তেওঁলোকৰ এই এই বস্তুটো নাহিব যে মই যদি বেছি কৰি দিওঁ মোৰ ইঞ্জুৰী আহি যাব নেকি এই বস্তুটো আহিবই নোৱাৰে কাৰণ তাতে আমি যেতিয়া আমাৰ তাত চেণ্টাৰত আমি দেখোঁ ফিজিঅ'থেৰাপি চেণ্টাৰ তাতে লেখা থাকে প্ৰিহেব ইজ বেটাৰ দেন ৰিহেব মানে সেই ইঞ্জুৰীটো অহাৰ আগতে আমি যদি সেই ইঞ্জুৰীটো প্ৰিভেণ্ট কৰিবৰ কাৰণে আমাৰ কি প্ৰচেছ কৰিব পাৰোঁ এইবোৰ বস্তু চলি থাকে মাছল ৰিলেক্স ষ্ট্ৰেচিং ভাল ধৰণে এইবোৰ সামান্য সামান্য বস্তু কৰি থাকিলে ইঞ্জুৰীও নাহে প্লেয়াৰৰ লাইফটোও বহুত চলে শেষত মই আপোনাক এটা কথাই সুধিম যে অসম চৰকাৰে বা অসমৰ ক্ৰীড়া বিভাগে যদি আপোনাক অনাগত সময়ত আমন্ত্ৰণ জনায় অসমৰ আৰ্চাৰী বিভাগটো উন্নতিকৰণৰ বাবে আপোনাক যদি আমন্ত্ৰণ জনায় আপোনাক যদি ভাল সা সুবিধা দি আপোনাক আমন্ত্ৰণ জনায় আপুনি নিশ্চয় অসমৰ বাবে সেইখিনি কাম কৰিবলৈ সদায় আগ্ৰহী হৈ থাকিব নিশ্চয় মই অসমৰ হয় কোনোবাই নক'লেও মই অসমৰে সন্তান আৰু মোৰ মনটো সদায় অসমতে থাকে মোৰ মন হৃদয় গোটেই সদায় অসম মোৰ পৰিয়াল ইয়াতে আছে মোৰ ফেমিলি ইয়াতেই আছে তো মই অসমতে থাকিব বিচাৰোঁ মোৰ অসমৰ হৈয়ে মোৰ অসমৰ ৰাইজৰ কাৰণে খেলুৱৈৰ কাৰণে যদি মোৰ কিবা এটা মোৰ কাৰণে যদি ভাল হয় মই নিশ্চয় মোৰ 100% দিব বিচাৰিম মই কেতিয়াও সেইটো ক্ষেত্ৰত মই মানে ডিনাই কৰা নাই আৰু মই সদায় সাজু আছোঁ আমাৰ অসমৰ কাৰণে আমাৰ অসমৰ ৰাইজৰ খেলুৱৈৰ কাৰণে আৰু মই মোৰ খুবেই মন আমাৰ অসমত অহা আৰু অসমৰ হৈ খেলাটো আৰু অসমক যিটো মোৰ খেল আছে সেইটোত আৰু যাতে ডেভেলপমেণ্ট হয় যাতে আমাৰ এতিয়া অসমৰ পৰা অলিম্পিকত মই অকল গৈছোঁ আৰ্চাৰীৰ পৰা মই ভাবোঁ গোটেই টীমটোৱে আমাৰ অসমৰ হৈ খেলিব পাৰে অসমৰ টীমটোৱে গৈ অলিম্পিকত খেলিব পাৰে আৰু নট জাষ্ট খেলা অলিম্পিকেও মেডেল আহিব কিন্তু প্লেনিং হ'ব লাগিব এতিয়া আমি যদি ভাবিম 24 অলিম্পিকত আমাৰ অসমৰ পৰা দুজন প্লেয়াৰ ইম্পচিবল সেইটো হঠাৎ হৈ যাব পাৰে ভুলত হৈ যায় কিন্তু তাৰে কাৰণে এটা প্ৰচেছ চলাব লাগে সেই প্ৰচেছটো প্লেনিং হ'ব লাগে আমি 32 অলিম্পিক ভাবি কিনে চলিব পাৰোঁ যে 32 অলিম্পিকত আমাৰ অসমৰ পৰা আমি 3 পঠামে তেনেকুৱা ধৰণে আমি অকল ভাবিলে নহয় প্লেনিং কৰিব লাগিব ষ্টাৰ্ট কৰিব লাগিব ট্ৰেইনিং প্ৰচেছ বনাব লাগিব টীম ভাল এটা টীম বনাব লাগিব তেতিয়াহে তেওঁলোকৰ প্লেয়াৰৰ ডেভেলপমেণ্টৰ কাৰণে আমি কাম কৰিব পাৰিম নিশ্চয়কৈ আমি এই সাক্ষাৎকাৰৰ শেষৰ পৰা বিদায় ল'ব লাগিব আপুনি ইমানখিনি সময় দিয়াৰ বাবে আপোনাক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ হয় ধন্যবাদ নিশ্চয়কৈ এয়া আছিল অৰ্জুন বঁটা বিজয়ী অসমৰ সন্তান অসম গৌৰৱ জয়ন্ত তালুকদাৰদেৱ তেখেতৰ যি সপোন আছে অসমক লৈ পেলাই সেই সপোন পূৰ্ণ হওক লগতে আগন্তুক অলিম্পিকত তেখেতে পদক লাভেৰে অসম তথা ভাৰতলৈ গৌৰৱ কঢ়িয়াই আনক এই আশাৰে মই চিন্ময় বৰাই এই বিশেষ সাক্ষাৎকাৰৰ পৰা বিদায় লৈছোঁ চাই থাকিব অলিম্পিয়া স্পৰ্টছ ধন্যবাদ হিমৰ এক্সক্লুচিভ শ্ব'ৰুমে এতিয়া আপোনালৈ লৈ আহিছে অটো ক্লিন চিমনিত ইজি EMI ফেচিলিটি যি 13,500 পৰা আৰম্ভ আৰু এতিয়াও পাওক চিমনিত দিৱালী ডিস্কাউণ্ট আপ টু 40%। আহক হিন্দুৰ এক্সক্লুচিভ শ্ব'ৰুম ৰাজগড় ৰোড নিয়াৰ পেট্ৰল পাম্প গুৱাহাটী অধিক তথ্যৰ বাবে গুগল কৰক কছমিক এপ্লাইন্সেছ।